हेलो एवरीवन, वेलकम बैक टू माय चैनल। जस्ट आगर मोर वीडियो गिटात आपना लोगों जे लाइक्स खिनि म पाइसु जिखिनि पाइसु म जेनेके सब्सक्राइब करिसे आपना लोगे आरो आपना लोगे कमेंट्स खिनि दिसे। आई एम सो इलेटेड। म भाबा नासिलु जे मु 10 तात के बेसी व्यूज बा कमेंट्स मु कारणे आहिबो, बट जिखिनि म इटा पाइसु आई एम सो वेरी इलेटेड। आरो म जानो जे ग्रेजुअली वन स्टेप अफ टू अनदर आरो आगबाही जाबो आरो आपना लोगे मु हेल्प करबा आगबाहिबो कारणे। आजि एटा टपिक म लय आहिसु जीटो आमी एटा बिराते मिस करू, हैने एटा आमी मूवी हॉल जाबो नवारा हलो। मूवी हॉलत गई पेलाय आमी फैमिली लगत पॉपकॉर्न लो, कोल्ड ड्रिंक लो, साइबला मूवी खन साउ, वी यूज्ड टू हैव अ गुड टाइम टुगेदर, बट एटा आमी हेखिनि बस्तु बिराते मिस करू। सो हेनाहन मन गल मोर कैरमेल पॉपकॉर्न खाबो कारणे। सो व्हाट आई डिड, आई मेड दैट। आरो जुआ काली मोर मनत आहिले जे व्हाई नॉट आई शेयर दैट रेसिपी विथ यू ऑल। सो हेकाने आजि म आपनालोकर आगत कैरमेल पॉपकॉर्न एकदम सिंपलेस्ट रेसिपी लय आइछो, जुने आपनालोके नेक्स्ट टाइम कैरमेल आपनालोके पॉपकॉर्न पैकेट आनिले कैरमेल पॉपकॉर्न श्योर बनाबो आरो आपनालोके टेस्ट करिबो। आपनालोके मोर चैनल टू सब्सक्राइब करिबो, लाइक करिबो, नोटिफिकेशन बेल टू हिट करिबो, जाते आपनालोके मोर अपकमिंग इवेंट्स बिलाकर इनफॉर्मेशन आगुटियाके पाइ जाय। आरो कमेंट्स दिबोले नापाहरिबो, कारण आपनालोके कमेंट्स मोर कारणे बहुत वैल्युएबल हय आरो मोक एनकरेज करे जाते म आरो करि गय थाकु। ঠিক আছে, অন্টিল নেক্সট টাইম, টেক কেয়ার, বাই বাই। আনি থোৱা ফার্স্টত আমি এখন কেৰাহী গৰম হবলৈ দি দিওঁ। আমি পপকর্নখিনি ইয়াতে ঢালি দিম। কমত ৰাখি পেলাই কভাৰ কৰি দিওঁ যাতে পপকর্নখিনি पप हक। सदा पपकर्न पप करते ढाकन टाइम अक खुल पपकर्नखिम नेक्स्ट कि आपनर एट पट एट इतने पाती दूम पप तो पाती যিমানখিনি আপোনাৰ পপকর্ন লৈছে এটা আন্দাজ কেৰামেল আপোনাক কিমান লাগে সেই হিচাপত অকণমান সুগাৰ দিব। মই স্মল বল এনেকুৱা ডেজাৰ্ট বল মানে হাফ বল আপোনাৰ হেৰি দিছোঁ, সুগাৰ দিছোঁ হাফ বল। মই ভৰ্তিকে লৈছিলোঁ, মই ইমানখিনি থৈ দিছোঁ। সো জাষ্ট আইডিয়া এটা লগাওঁ, এইখিনি ষ্টৰ নকৰিব, জাষ্ট অকণমান এনেকৈ কৰি স্প্ৰেড কৰি পেলাই সুগাৰখিনি এইটো ফ্লেমত আপুনি দি দিয়ক। ফ্লেমটো কমত ৰাখিব নহ'লে বাৰ্ণ হৈ যাব, ঠিক আছে। এইখিনি স্মল টিপছ, এইখিনি জাষ্ট ফ্লেমটো কমত দি পেলাই সুগাৰখিনি পাতি থৈ দিয়ক। এইখিনি টাচ নকৰিব, নিজে নিজে যেতিয়া কেৰামেল মানে হেৰি হ'ব আৰম্ভ কৰিব, মেল্ট হ'বলৈ আৰম্ভ কৰিব, তেতিয়া আমি ষ্টৰ কৰিম। এতিয়া নকৰোঁ, সুগাৰটো গ্ৰেজুৱেলি মেল্ট হ'বলৈ আৰম্ভ কৰিছে, দেখা পাইছে আপুনি অকণমান গ্ৰেজুৱেলি গ্ৰেজুৱেলি মেল্ট হ'বলৈ আৰম্ভ কৰিছে। এতিয়া আমি বেলেগ একো নাই, লাহেকৈ চোৱাৰ্ল কৰিম, এনেকৈ চোৱাৰ্ল কৰিম। এতিয়া মই স্পেটলা লগোৱা নাই, গ্ৰেজুৱেলি যেতিয়া ড্ৰাই চুগাৰখিনিও মেল্ট হ'ব ফ্লেমৰ ওপৰতে ৰাখি অকণমান এনেকৈ চোৱাৰ্ল কৰিম। চাইছে, চব কেৰামেল হোৱা আৰম্ভ হৈছে। এতিয়া যেতিয়া গোটেইখিনি আপোনাৰ সেইটো মেল্ট হ'বলৈ আৰম্ভ হৈ গ'ল, মই চিলিকন স্পেটলা লৈছোঁ। উডেন স্পেটলা চাফা কৰিবলৈ অলপ প্ৰব্লেম হয়, চিলিকন স্পেটলাখন ভাল। তো আমি মই লাহেকৈ এইখিনি গ্ৰেজুৱেলি লৰাই দিম। চাওকচোন, এইটো গ্ৰেজুৱেলি লৰাই দিছোঁ। চুগাৰখিনি পূৰা যেতিয়া মেল্ট হৈ যাব প্ৰচেছটো আমাৰ নেক্সট তেতিয়া আৰম্ভ হ'ব। গেছটো কমতে ৰাখিব, বেছি ফ্লেমত নিদিব, কম গেছ কম ফ্লেমত কৰাটো বেটাৰ, জ্বলি যাব নহ'লে চুগাৰখিনি। চাওক, এতিয়া আমাৰ কেৰামেলটো পূৰা চুগাৰখিনি পূৰা পৰিং কনচিষ্টেঞ্চিত আহি গ'ল, একদম পুরা। এটাও যেটা সুগার গ্রানিউলস না থাকে তেতিয়া আমার এখানে হয়ে গেছে। তেতিয়া আমি কি করিম, ইয়াতে ওয়ান ডেলপ অফ বাটার, ওয়ান ইঞ্চ বাটার দি দিম। ইয়াতে বাটার দি আমি ইয়াতে এটু স্লোলি বাটার দি পেলাই আমি এটু এনেকে করে পেলাই চক এটু বাটারটা দিলো। দিয়ার লগে লগে আপনার একদম ওয়ান পিঞ্চ অফ মিঠা সোডা, খোৱা সোডাটো আমাৰ সেইটো দি দিম।
একদম কমকে বেছি নহয় ডিপলে লগালগ এখনি লড়াই দিব লড়াই দিয়া লগে লগে সব আপনার একটু ফুলি আহিব গোটেখিনি আর ধুনিয়া কালার এটা হয়ে আছে বাটার লগত সব আপনার গোটেখিনি ফুলি গেল ধুনিয়াকে আর যেহেতু ননস্টিক প্যান আর সিলিকন স্প্যাটেলা লৈছো আপনার সাফা করা বহুত ইজি হব এটা নেক্সট প্রসেসটো হল আমার ইয়াতে আমি গোটে পপকর্নখিনি ঢালি দিম ঠিক আছে গোটেখিনি পপকর্ন লাহেকে ঢালি দিম আর যেটা আমি এখন হেৰি কৰি আমি এটা অফ কৰি দিম গ্যাসৰ ফ্লেমটো অফ কৰি দিম কৰি পেলাই গোটেই কেৰামেলখিনি আমি এইখিনি কৰ্নছখিনি গোটেইখিনি মিক্স কৰি দিম ধুনীয়াকৈ চাব যাতে গোটেইখিনি আপোনাৰ কৰ্ন পপকৰ্ণত কেৰামেলটো লাগে আপুনি গেছৰ পৰা উলিয়াই লৈ আহিব নহ'লে এইটো বাৰ্ণ হোৱাৰ চান্স আছে ধুনীয়াকৈ এটা আপুনি ভালকৈ এইটো হেৰি কৰি দিয়ক মিক্স কৰি দিয়ক গোটেইখিনি যিহেতু এইটো প্লেইন চল্টেড বাটাৰ আছিলে পপকৰ্ণখিনি ইনষ্টেণ্ট পপকৰ্ণখিনি মই ইয়াতে চল্ট দিয়া নাই কিন্তু যদি আপোনাৰ তাত নাথাকে তেতিয়াহ'লে অকণমান কেৰামেলটো বনাওঁতে একদম ওৱান পিঞ্চতকৈও কমকৈ চল্ট অকণ দি দিব চাওকচোন কিমান ধুনীয়াকৈ হৈছে পপকৰ্ণখিনি আপুনি এইটো ৰেচিপি ফ'ল' কৰিব আপুনি ইজিলি ঘৰত ধুনীয়াকৈ পপকৰ্ণ কেৰামেল পপকৰ্ণ বনাই পেলাই খাব পাৰিব চাওক ৱাও এমেজিং দেখিলে হৈ গ'ল এতিয়া আমি কি কৰিম গোটেইখিনি মোৰ কৰ্ণচ গোটেইখিনি কোট হৈ গ'ল কেৰামেলখিনিত এতিয়া যিহেতু এইটো বহুত গৰম হৈ আছে মই ষ্টীল প্লেটছ লৈছোঁ ইয়াৰ কাৰণে ষ্টীল প্লেট লৈ মই দুখন প্লেটত এইখিনি বস্তু আপোনাৰ উলিয়াই দিম চাৰ্ভ কৰি দিম ঠাণ্ডা হ'ব দিম তাৰপিছত ইয়াত থোৱাৰ পিছত অকণমান এনেকৈ কৰি স্প্ৰেড কৰি ঠাণ্ডা হ'ব লাগিব ফেনৰ তলত নিদিব নৰ্মেলিয়ে ঠাণ্ডা হ'বলৈ দিব ধুনীয়াকৈ লাহেকৈ এইখিনি স্প্ৰেড কৰি থৈ দিব মোৰ দুইখিনি হ'ল এইখিনি হোৱাৰ পিছত নেক্সট আমি নেক্সট ষ্টেপটোত যাম ঠিক আছে ফাৰ্ষ্টত এইখিনি কুল ডাউন হ'ল পপকৰ্ণখিনি অলপ ঠাণ্ডা হৈ গ'ল পূৰা ঠাণ্ডা হোৱালৈকে মই ৰখা নাই অলপ মানে লিকুৱাৰ্ম হৈ আছে অলপ হাৰ্ড হৈ আছে দেখিছে কেনেকৈ পিচেছ ত' মই এটা ডাঙৰ বাউল এটাত মই এইটো ট্ৰান্সফাৰ কৰিম আৰু ব্ৰেক কৰিম পপকৰ্ণছখিনি অলপ হাতেৰে দেখিছে কিমান ক্ৰাঞ্চ চাউণ্ডটো শুনিয়ে একদম খাওঁ খাওঁ লাগিছে নহয় নে ব্ৰেক কৰি দিব ব্ৰেক কৰি দিলে কি হ'ব আপোনাৰ ভিতৰত যিবিলাক অকণমান অকণ কেৰামেলছ অলপ ৱেট হৈ আছে ভিজি আছে গৰম হৈ আছে সেইখিনি ঠাণ্ডা হৈ পেলাই ধুনীয়াকৈ গোটেইখিনি একেলগে সেই ক্ৰাঞ্চটো আহি যাব চ' জাষ্ট কৰ্ণ কাৰ্নেলছখিনি অলপ অলপ ধুনীয়াকৈ জাষ্ট এনেকৈ ব্ৰেক কৰি দিব বাচ্চাৰ কাৰণেতো বাচ্চা ডাঙৰৰ কাৰণে এইটো বিগ ট্ৰিট এনেকুৱাই চিম্পল ৰেচিপিজ লৈ পেলাই মই আকৌ আহি থাকিম কিন্তু আপোনালোকে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব যিমান মানুহৰ তালৈ মোৰ শ্বেয়াৰ হ'ব মোৰ কাৰণে ভাল হ'ব বনাবৰ কাৰণে বস্তু মোৰো ভাল লাগিব তেতিয়া আৰু কমেণ্ট এৰিব আপোনালোকে যেতিয়া মোৰ ৰেচিপিজখিনি বনাব বনোৱাৰ পিছত কেনেকুৱা হৈছে কমেণ্ট এৰিব তেতিয়া মই এনকাৰেজমেণ্ট হ'ব মোৰ কাৰণে সেইটো যে মই আৰু ফাৰ্দাৰ আপোনালোকক এনেকুৱা চিম্পল ভিডিঅ'জবিলাক আনি থাকোঁ ৰেচিপিজবিলাক যাতে আপোনালোকে ঘৰত লকডাউনত সোমাই সোমাই একো বস্তু বাহিৰৰ বস্তু আপোনালোকে মিছ নকৰে মই এবাৰ প্লেন কৰিম আৰু নেক্সট কি আনিব লাগে আপোনালোকে যদি বিচাৰিছে আপোনালোকৰ কিবা আছে যে আপোনালোকে লাৰ্ণ কৰিব বিচাৰিছে নতুন কিবা ৰেচিপি আপোনালোকে সেইটো কমেণ্ট ছেকশ্যনত দিব পাৰে মোৰ কিছুমান মোৰ ছাবস্ক্ৰাইবাৰে এতিয়াই মানে আপোনাৰ মোক ৰিকুৱেষ্ট পঠিয়াইছে যে কি কি ৰেচিপিজ লাগে তো মই সেই চিম্পল ৰেচিপিজবিলাক যিবিলাক আমি ঘৰত বনাওঁ তাক আপোনাৰ কেৰামেল পপকৰ্ণ ৰেডি
কাৰণ ধুনীয়া লাগিছে না ইমান টেম্পটিং ৰাইট চাই থাকিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'জবিলাক মোৰ চেনেলত গৈ পেলাই ইউটিউব চেনেলত গৈ পেলাই আপোনালোকে শ্বেয়াৰ কৰিব কাইণ্ডলি থেংক ইউ চ' মাছ টেক কেয়াৰ বাই বাই কেনেকুৱা লাগিছে কেৰামেল পপকৰ্ণটো খাই পাবা মজা আমি যে মুভিজত যাওঁ তাত ইমান ভাল নাপায় কিয়কি মুভিজত যে বহুত জেগাৰ পৰা ট্ৰেভেল কৰি আহে না এইটো আনলে ঘৰ হোম মেড হয় না বহুত ভাল হয় আৰু বহুত ক্ৰিস্পি আৰু কেৰামেল পায় থেংক ইউ ৱেলকাম বাই